দেউতা প্ৰণাম। কবিতাৰ কথা ভাস্কৰ দত্ত। কান্ত পংকজ ৰাজ। দেউতা তোমাক প্ৰণাম জনালো। আকৌ কৈছো দেউতা তোমাক প্ৰণাম জনালো। তুমিয়ে দিলা জনম, তোমাৰ কোলাত উঠি নৈ পথাৰ পাৰ হলো, দিলা আশাকৰ মৰম। সঁচা কথা দেউতা, তোমাৰ কোলাত উঠি নৈ পথাৰ পাৰ হলো, দিলা আশাকৰ মৰম। ধন নাথাকিলেও মনৰ ধনী তুমি, কোনোদিনে ৰখা নাই লঘোণত। নিজে নাখাই খুৱাইছা আমাক, হেৰুৱাইছা আকাশত সপোনত। খং কিয় কৰো তোমাক মোক নুবুজা বুলি, কি দিয়া নাই তুমি আমাক। আওসীৰ আন্ধাৰ আঁতৰাই শ্ৰমেৰে বিয়পিছা আমাৰ জীৱনৰ জোনাক। দেউতা তোমাক কৰো অভিমান, পৃথিৱীখন মোৰ বৰ ডাঙৰ, ভুল বুজি তোমাক কৰিলো অপমান। ক্ষমা কৰা, মইতো তোমাৰহে সন্তান। মই বিচাৰো হবলৈ মানৱতাৰ পূজাৰী, তাৰ বাবে দিয়া মোক অশেষ নিৰ্মালী। শিশু এটি হয় তোমাৰ কোলাত, হাহা দেউতা কৰো ধেমালি। কৌ প্ৰণাম দেউতা, তোমাক প্ৰণাম।